আপোনালোকৰ মৰম আৰু সহযোগিতাৰ বাবে ধন্যবাদ। From 1929 hours, consider me as retired. এটা মাথো ইনষ্টাগ্ৰাম পোষ্ট। ভিডিঅটোৰ পটভূমিত অমিতাভ বচ্চনৰ ছবি, কবি কবিৰ বিখ্যাত গান মেইপল দৌপল কা ছায়াৰ হো আৰু স্তম্ভিত হৈ ৰৈছিল বিশ্ব ক্ৰিকেট প্ৰেমী। কিয়নো 2020 চনৰ আজিৰ দিনটোতেই ক্ৰিকেটক বিদায় জনাইছিল মহেন্দ্ৰ সিং ধোনীয়ে। আজি কেপ্টেইন কোল অবিহনে ক্ৰিকেট খেলা 3 বছৰ হ'ল মেন ইন ব্লুৰ। অৰ্থাৎ আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেটৰ পৰা বিদায় লোৱা 3 বছৰ সম্পূৰ্ণ হ'ল মহেন্দ্ৰ সিং ধোনীৰ। এতিয়া কেপ্টেইন কোল মহেন্দ্ৰ সিং ধোনীৰ বয়স 42 বছৰ। এই বয়সতো বিশ্ব ক্ৰিকেটত দপদপাই আছে মহেন্দ্ৰ সিং ধোনীয়ে। যিটো বয়সত এগৰাকী ক্ৰিকেটাৰ খেলপথাৰত দপদপাই থকাটো কেতিয়াও সম্ভৱ নহয়, কিন্তু ধোনীয়ে এতিয়াও এজন যুৱ ক্ৰিকেটাৰৰ লগত ফেৰ মাৰি খেলিব পাৰে। চলিত IPL ছিজনত চেন্নাই ছুপাৰ কিংছৰ য'তেই মেচ থাকে তাতেই ধোনীৰ অনুৰাগীয়ে খেলপথাৰ কৰি তোলে হালধীয়াময়। প্ৰতিজন অনুৰাগী ৰৈ থাকে ধোনী বেটিং কৰিবলৈ অহালৈ। খুব কম সংখ্যক ক্ৰিকেটাৰৰহে আছে এনে অনুৰাগী। এইজন কেপ্টেইন কোলেই শেষবাৰৰ বাবে 2019 চনত আন্তৰ্জাতিক এদিনীয়া বিশ্বকাপৰ ছেমিফাইনেলত খেলিছিল নিউজিলেণ্ডৰ বিৰুদ্ধে। 2019ৰ 9 জুলাইত ম্যানচেষ্টাৰত নিউজিলেণ্ডৰ বিৰুদ্ধে খেলা ছেমিফাইনেল মেচখনত ধোনীয়ে 72টা বলত সংগ্ৰহ কৰিছিল 50 ৰান। ক্ৰিকেটৰ কেৰিয়াৰত উইকেটৰ পাছত ৰৈ ছেকেণ্ডতে উইকেট লোৱা ধোনী 2 ছেকেণ্ডৰ বাবে ৰান আউট হৈ পেভিলিয়নমুখী হৈছিল কেৰিয়াৰৰ অন্তিমখন মেচত। 2004 চনৰ 23 ডিচেম্বৰত চিটাগঙত বাংলাদেশৰ বিৰুদ্ধে কেৰিয়াৰৰ প্ৰথমখন মেচ খেলিছিল ধোনীয়ে। গাংগুলী তেতিয়া ভাৰতীয় ক্ৰিকেট দলৰ অধিনায়ক আছিল। গাংগুলীয়ে ধোনীক নিজৰ ঠাইত 3 নম্বৰত বেটিং কৰিবলৈ পঠিয়াইছিল বাংলাদেশৰ বিৰুদ্ধে। অভিষেক মেচখনতে ৰান আউট হৈ পেভিলিয়নমুখী হৈছিল ধোনী। সেই গোটেই শৃংখলাটোতেই ফ্লপ হৈছিল মহেন্দ্ৰ সিং ধোনী। 3খন এদিনীয়াত সংগ্ৰহ কৰিছিল মাত্ৰ 19 ৰান। কিন্তু পাকিস্তানৰ বিৰুদ্ধে পৰৱৰ্তী শৃংখলাত মহেন্দ্ৰ সিং ধোনীয়ে 123টা বলত 148 ৰানৰ স্মৰণীয় ইনিংছ খেলি ভাৰতীয় দলটোৰ আটাইতকৈ বিশ্বাসী খেলুৱৈ হৈ পৰিছিল। এয়াই আছিল ধোনীৰ কেৰিয়াৰ আৰম্ভণি। তাৰ পাছত যেন উভতি চাব লগা নহ'ল মহেন্দ্ৰ সিং ধোনীয়ে। এতিয়া বিশ্ব ক্ৰিকেটত এটা ব্ৰেণ্ড হৈ পৰিল মহেন্দ্ৰ সিং ধোনী। ধোনীয়ে বৰ্তমানলৈকে সৰ্বাধিক 200খন এদিনীয়াত ভাৰতক কৰিছে প্ৰতিনিধিত্ব। ইয়াৰে ভাৰতে 110খন মেচত জয়লাভ কৰিছিল। লগতে বিশ্বৰ 3য়জন অধিনায়ক হৈ পৰে যি আটাইতকৈ বেছি এদিনীয়া মেচত কৰিছে অধিনায়কত্ব। ধোনীৰ অধিনায়কত্বত 2007 চনত T20 বিশ্বকাপ, 2011 চনত এদিনীয়া বিশ্বকাপ আৰু 2013 চনত চেম্পিয়নছ ট্ৰফি জয় কৰিছে ভাৰতে। মহেন্দ্ৰ সিং ধোনীয়ে আন্তঃৰাষ্ট্ৰীয় কেৰিয়াৰত 90খন টেষ্ট মেচ, 350খন এদিনীয়া মেচ, 98খন T20 মেচ খেলিছে। ধোনীয়ে বৰ্তমান চেন্নাই ছুপাৰ কিংছৰ হৈ খেলি আছে যদিও এতিয়া কেৰিয়াৰৰ অন্তিম পৰ্যায়ত আছে। সেইবাবেই বিগত IPL ছিজন আৰম্ভ হোৱাৰ পৰাই ধোনীৰ অৱসৰক লৈ চলি আছে জল্পনা কল্পনা। সকলোৰে প্ৰিয় মাহীয়ে এই IPLতে অৱসৰ ল'ব পাৰে বুলি বিভিন্ন সংবাদ মাধ্যমত বাতৰি প্ৰকাশ পাই আছে। কিন্তু এতিয়ালৈকে কেপ্টেইন কোল ধোনীয়ে নিজৰ অৱসৰৰ কথা প্ৰকাশ কৰা নাই, যিলৈ চলি আছে সৰব চৰ্চা। স্পৰ্টছ এক্স ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।